নমস্কাৰ মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰো আপোনালোক নিশ্চয় ভালে আছে বতৰ খলনি হলে প্ৰায়বিলাক মানুহৰে চৰ্দি কাহ জ্বৰ ভাইৰেল এনেকুৱা বেমাৰবিলাক হ'বলৈ ধৰে যেতিয়া এই বেমাৰবিলাক হয় তেতিয়া সহজ ঘৰুৱা দিহাৰে আমি কেনেদৰে সমাধান কৰিব পাৰো কি আয়ুৰ্বেদিক টিপছ আছে সেইখিনি কথা আপোনালোকৰ লগত আজিৰ ভিডিঅ'টোত আলোচনা কৰিম যিবোৰ মই নিজে ফলো কৰি থাকো বা মানি চলো আৰু দিহাবিলাকে আপোনালোকক নিশ্চয় সহায় কৰিব বুলি আশা কৰিলো যেতিয়া চৰ্দি কাহ জ্বৰ ভাইৰেল এই বেমাৰবোৰ আৰম্ভ হয় তেতিয়া প্ৰথমতে আমাৰ যিটো লক্ষণে দেখা দিয়ে সেইটো হৈছে ডিঙিৰ খচখচনি বা ডিঙিৰ বিষ বা খেপগিলোতে বিষ হোৱা যাক ইংৰাজীত কোৱা হয় স'ৰ থ্ৰট প্ৰথম যেতিয়া ষ্টাৰ্ট হয় তেতিয়াই যদি আমি ভালদৰে যত্ন লওঁ তেতিয়া বেমাৰ জটিল হোৱাৰ পৰা আমি বাচি থাকিব পাৰোঁ গতিকে জানো আহক এই স'ৰ থ্ৰট বা ডিঙিৰ খচখচনি বা ডিঙিৰ বিষ হ'লে কি সহজ ঘৰুৱা দিহা আমি ব্যৱহাৰ কৰিব পাৰোঁ আৰু ইয়াৰ কি আয়ুৰ্বেদিক টিপছ আছে স'ৰ থ্ৰট বা ডিঙিৰ খচখচনি বা ডিঙিৰ বিষ হ'লে আমি প্ৰথমতে কি কৰিব লাগে সকলোৱে জানে যে নিমখ মিহলোৱা গৰম পানীয়ে গাৰ্গল বা কুলি কৰিলে এই সমস্যা উপশম হয় কিন্তু এই নিমখ মিহলোৱা পানী গিলাছৰ লগত যদি এটা উপকৰণ বা নেচাৰেল উপাদান যদি মিহলোৱা যায় তেতিয়া বেছি ভাল ৰিজাল্ট পোৱা যায় সেই উপকৰণটো হৈছে আমাৰ পাকঘৰত থকা হালধিৰ গুড়ি আধা চামুচ হালধিৰ গুড়ি আধা চামুচ নিমখ এগিলাছ পানীত ভালদৰে উতলাই সেই পানীখিনি গৰম হৈ থকা অৱস্থাতে সহ্য কৰিব পৰা অৱস্থাতে আমি যদি দিনটোত দুবাৰ বা তিনিবাৰকৈ গাৰ্গল কৰোঁ তেতিয়া স'ৰ থ্ৰট বা ডিঙিৰ খচখচনি বা ডিঙিৰ বিষ ভালেখিনি উপশম হয় 4-5 খিলামান নিম পাত 4-5 খিলামান তুলসী পাত আৰু আধা চামুচ হালধিৰ গুড়ি এগিলাছ পানীত অলপমান সময় ভালদৰে উতলাই লৈ সেই পানীখিনিৰো যদি নিয়মীয়াকৈ গাৰ্গল কৰা যায় তেতিয়া স'ৰ থ্ৰট বা ডিঙিৰ বিষ বা ডিঙিৰ খচখচনি ভালেখিনি কমি যায় এই তিনিটা গাৰ্গলৰ ভিতৰত যিটো আপোনালোকৰ পছন্দ হয় সেইটো ৰেগুলাৰ কিছুদিন কৰি চাওক যদি গোটেইকেইটা ভাল পায় গোটেইকেইটা ইটো সিটো সাল সলনি কৰিও ব্যৱহাৰ কৰিব পাৰে কিন্তু মই ভাবোঁ যে নিম তুলসী হালধি নিমখ দিয়া গাৰ্গলবিলাক বেছি ভাল হয় গতিকে আপোনালোকে 2 নম্বৰ আৰু 3 নম্বৰ দিহাটো ব্যৱহাৰ কৰি চাব আৰু আপোনালোকে নিশ্চয় সুফল পাব ডিঙিৰ খচখচনি বা ডিঙিৰ বিষ হ'লে বা স'ৰ থ্ৰট হ'লে এনেকুৱা কিছুমান আমি প্ৰাকৃতিক উপাদান ব্যৱহাৰ কৰিব পাৰোঁ যিবোৰে নেচাৰেল এণ্টিবায়'টিকৰ দৰে কাম কৰে বা নেচাৰেল পেইন কিলাৰৰ দৰে কাম কৰে তেনেকুৱা এবিধ প্ৰাকৃতিক উপাদান বা বনৌষধি আছে সৰু মানিমুনি কেইডালমান ভালদৰে ধুই লৈ তাৰ লগত 2টা বা 3টা জালুক দি মুখত লৈ কিছু সময় তামোলৰ দৰে চুবাই থাকিব লাগে আৰু ৰসখিনি লাহে লাহে গিলি দিব লাগে এইদৰে কৰিলে ডিঙিৰ খচখচনি বা ডিঙিৰ বিষৰ সমস্যা বহুতখিনি কমি যায় তেনেকুৱা আৰু এটা বস্তু হৈছে লং এটা বা 2টা মুখত লৈ বহু দেৰিলৈকে যদি চুপি থকা যায় তেতিয়া লঙত থকা বীজাণুনাশক গুণে আমাৰ ডিঙিৰ খচখচনি বা ডিঙিৰ বিষ কম কৰে ই নেচাৰেল এণ্টিবায়'টিকৰ দৰে কাম কৰে আৰু নেচাৰেল পেইন কিলাৰৰ দৰে কাম কৰে গতিকে লং এটা বা 2টা ডেইলি যদি আমি মুখত লৈ থাকোঁ তেতিয়াও আমাৰ এই সমস্যাটো কমি যায় 3 নম্বৰ বস্তুটো হৈছে শুহনি বন বা মাৰচাং বন যদি আপোনালোকে শুহনি বন বা মাৰচাং বন চিনি পায় তেন্তে তাৰে 4টা বা 5টা গুটি মুখত লৈ তামোলৰ দৰে চুবাই থাকি ৰসখিনি বা খেপখিনি আপোনালোকে পেলাইও দিব পাৰে বা একেবাৰে গিলিও দিব পাৰে এইদৰে যদি আপোনালোকে ৰেগুলাৰ কিছুদিন যত্ন লয় তেন্তে ডিঙিৰ খচখচনি ডিঙিৰ বিষ টনচিলাইটিছ ফেৰিনজাইটিছ লেৰিনজাইটিছ বা যিকোনো থ্ৰট ইনফেকশ্যন অতি সহজতে ভাল হয় চৰ্দি কাহ জ্বৰ ভাইৰেল আদি হ'লে যেতিয়া আমাৰ ডিঙিৰ বিষ বা ডিঙিৰ খচখচনি হয় তেতিয়া আমি গৰম পানী চিপকৈ খাব লাগে এনেদৰে খালে আচলতে আমাৰ ডিঙিৰ ইনফেকশ্যন অতি সহজতে ভাল হয় আৰু পাৰিলে আমি ৰেগুলাৰ মৌজোল খোৱাৰ অভ্যাস কৰিব লাগে তেতিয়াও ইনফেকশ্যনটো কমি যায় নাইবা আমলখি ৰসৰ লগত মৌজোল মিহলাই খালেও যথেষ্টখিনি সুফল পোৱা যায় বা আপোনালোকে এটা কাম কৰিব পাৰে ডেইলি তুলসী আদা লং জালুক দি বনোৱা বনৌষধি চাহ বা হাৰ্বেল টি খাব পাৰে যিয়ে আপোনালোকৰ ইমিউনিটি ঠিকে ৰাখিব বা ডিঙিৰ ইনফেকশ্যনটো কমাব জ্বৰ কাহ চৰ্দিৰ যিবিলাক লক্ষণ আছে সেইবিলাকো কমি যাব চৰ্দি কাহ জ্বৰ বা ভাইৰেল হ'লে বহুতৰে ক্ষেত্ৰত দেখা দিয়া 2 নম্বৰ লক্ষণটো হৈছে নাক বন্ধ হোৱা আৰু মূৰৰ বিষ ইয়াৰ সহজ ঘৰুৱা সমাধান হৈছে নাকেৰে ষ্টিম লোৱাটো কোভিডৰ সময়ৰ পৰা সকলোৱে গম পোৱা হ'ল যে নাকেৰে আমি কেনেদৰে ষ্টিম ল'ব লাগে যেতিয়া নাক বন্ধ হয় আৰু মূৰৰ বিষ হয় তেতিয়া আপোনালোকে 2টা ষ্টিম ব্যৱহাৰ কৰি চাব পাৰে 1 নম্বৰ দিহাটোৰ কাৰণে গৰম পানীত কেইখিলামান পদিনাৰ পাত দি তাৰ ভাপটো নাকেৰে আপোনালোকে ৰেগুলাৰ ষ্টিম হিচাপে ল'ব পাৰে নাইবা গৰম পানীত আধা চামুচ বা 1 চামুচ অজৱাইন বা জনিগুটি দি তাৰ ভাপটো আপোনালোকে ৰেগুলাৰ ষ্টিম হিচাপে ল'ব পাৰে আৰু ইয়াৰ সলনি আপোনালোকে ফাৰ্মাচীটো কিছুমান মেডিকেটেড অইল কিনিবলৈ পাব তেনেকুৱা 2টামান তেলৰ নাম আপোনালোকক ক'ব খুজিছোঁ এটা হৈছে পেপাৰমিণ্ট
পেপাৰমিণ্ট অইল আৰু এটা হৈছে ইউকেলিপ্টাছ অইল। ইয়াৰে যিটো আপোনালোকে পায় সেইটোৰ 3 টোপাল বা 4 টোপাল গৰম পানীত দি তাৰ ভাপটো আপোনালোকে নাকেৰে ষ্টিম হিচাপে ল'ব পাৰে। আৰু যেতিয়া আমাৰ নাকটো বন্ধ হয় বা মূৰৰ বিষ হয় তেতিয়া আমি ৰেগুলাৰ যদি নাকত তিল তেল বা খাটি সৰিয়হৰ তেল দিওঁ তেতিয়াও এই সমস্যাটো বহুতখিনি কমি যায়। আয়ুৰ্বেদিক সৰবিন্দু তেলো আপোনালোকে এই ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰে। যিকোনো আয়ুৰ্বেদিক কোম্পানী সৰবিন্দু তেল আপোনালোকে ডেইলি 2টা নাকৰ 2টা ফুটাতে 2 টোপালকৈ 2বাৰ যদি দিয়ে তেন্তে নাকৰ বিষ বা নাক বন্ধ হোৱাৰ যিটো সমস্যা আছে সেইটো কমি যাব। চৰ্দি কাহ জ্বৰ বা ভাইৰেল হ'লে বহুতৰে ক্ষেত্ৰত দেখা দিয়া 3 নম্বৰ লক্ষণটো হৈছে শুকান কাহ বা ড্ৰাই কাফ, অৰ্থাৎ কাহ থাকে কিন্তু কফটো নোলায়। এনেকুৱা ক্ষেত্ৰত ডেইলি এচামুচ বা 2 চামুচ মৌজোল খালে সুফল পোৱা যায়, নাইবা এচামুচ বা 2 চামুচ চ্যৱনপ্ৰাচ মৌজোলৰ লগত ৰেগুলাৰ খাব পাৰি, বা আয়ুৰ্বেদিক তালিচাদি চূৰ্ণ আধা চামুচ বা 1 চামুচ মৌজোলৰ লগত মিহলাই দিনে 2বাৰকৈ খাব পাৰি। আৰু আদা বা লং মুখত লৈ চুপি থাকিলেও যথেষ্টখিনি আৰাম পোৱা যায়, নাইবা আদা আৰু হালধিৰ বনৌষধি চাহো বনাই খাব পাৰি। কিন্তু হালধিৰ চাহকাপ বনাওঁতে আপোনালোকে তাত 1 বা 2টা জালুক দি দিব, আধা চামুচ হালধিৰ গুড়ি আৰু 2টা বা 3টা জালুক খুন্দি লৈ আপোনালোকে এগিলাচ বা একাপ পানীত মিহলাই উতলাই লৈ সেই চাহকাপ আপোনালোকে ৰেগুলাৰ খাব পাৰে। এই ড্ৰাই কাফ বা শুকান কাহৰ সমস্যাত আপোনালোকে এই দিহাকেইটা কৰিলে নিশ্চয় উপকৃত। 4 নম্বৰ লক্ষণটো হৈছে কাহিলে কফ ওলোৱাটো, অৰ্থাৎ প্ৰডাক্টিভ কাফ। যেতিয়া কাহিলে খুব কফ ওলায় তেতিয়া সেই সমস্যাটো উপশম হ'বলৈ 2টা থলুৱা খাদ্য খাব পাৰি। এটা হৈছে খাৰ আৰু এটা হৈছে তিতা। কলা খাৰ দিয়া যিকোনো ব্যঞ্জনে এনেকুৱা সমস্যাত যথেষ্টখিনি সুফল দিয়ে। আৰু শেৱালি ফুল, নিম পাত, তিতা কেৰেলা এনেকুৱা তিতা খাদ্যও প্ৰডাক্টিভ কাফ বা কফ ওলোৱাৰ সমস্যাত যথেষ্টখিনি সুফল দিয়ে। গতিকে এনেকুৱা খাদ্যবোৰ আপোনালোকে খাদ্য তালিকাত ৰাখিব, তেতিয়া নিশ্চয় আপোনালোকে সুফল পাব। আৰু আদা, তুলসী আৰু শেৱালি ফুলৰ পাতৰ পৰা বনোৱা বনৌষধি চাহো এই ক্ষেত্ৰত যথেষ্টখিনি উপকাৰী। আৰু আয়ুৰ্বেদিক চিতপলাদি চূৰ্ণ আধা চামুচ বা 1 চামুচ মৌজোলৰ লগত দিনে 2বাৰকৈ যদি ৰেগুলাৰ কিছুদিন খোৱা যায় তেতিয়াও এনেকুৱা প্ৰডাক্টিভ কাফ বা কফ ওলোৱাৰ সমস্যাত যথেষ্টখিনি সুফল পোৱা যায়। আৰু বহুতো আয়ুৰ্বেদিক ঔষধ আছে যিবোৰ আপোনালোকে এজন আয়ুৰ্বেদিক চিকিৎসকৰ পৰামৰ্শ লৈ খালে যথেষ্টখিনি সুফল পাব। জ্বৰ উঠিলে আমি কি কৰিব লাগে, ইয়াৰ সহজ ঘৰুৱা সমাধান কি, আৰু ইয়াৰ কিবা আয়ুৰ্বেদিক ঔষধ আছে নেকি? জ্বৰ উঠিলে আমি প্ৰথমতে বিশ্ৰাম বা ৰেষ্ট কৰাত গুৰুত্ব দিব লাগে, বেছিকৈ শাৰীৰিক পৰিশ্ৰম কৰিব নালাগে। জ্বৰ উঠিলে আমি ঠাণ্ডা কাপোৰৰ পটি দিব লাগে। আৰু জ্বৰ উঠিলে আমি সহজতে হজম হোৱা খাদ্য খাব লাগে, যিবোৰ কথা হয়তো আপোনালোকে সকলোৱে জানে। জ্বৰ যেতিয়া বেছিকৈ উঠে বা জ্বৰটো যেতিয়া মূৰত উঠি যায় তেতিয়া এল'ভেৰা বা ছালকুঁৱৰীৰ ভিতৰৰ শাহ বা জেলখিনি উলিয়াই লৈ কপালত ভৰণ দিব লাগে, তেতিয়া ই সোনকালে জ্বৰ কমোৱাত সহায় কৰে। যদি এই কথাটো আপোনালোকে জানে তেন্তে প্লিজ কমেণ্ট কৰি জনাব। যদি আপোনাৰ জ্বৰ উঠিছে, আপুনি যদি এল'পেথিক বা আয়ুৰ্বেদিক দৰৱ খাব বিচৰা নাই, নেচাৰেলি আপুনি জ্বৰটো ঠিক কৰিব খুজিছে, তেন্তে এটা সহজ ঘৰুৱা দিহা আপোনালোকে কৰি চাব পাৰে। ৰাতিপুৱা খালী পেটত 1 খিলা বা 2 খিলা কালমেঘৰ পাত খাওক এগিলাচ পানীৰ লগত বা কুহুমীয়া পানীৰ লগত। তাৰপিছত আপোনালোকে 1 ঘণ্টামান একো নাখাব, আৰু তাৰপিছতহে আপোনালোকে ব্ৰেকফাষ্ট বা যিকোনো খাদ্য খাব পাৰে। আৰু এই দিহাটোৱে আপোনালোকৰ নেচাৰেলি জ্বৰ কমোৱাত সহায় কৰিব। আৰু জ্বৰৰ বহুতো আয়ুৰ্বেদিক ঔষধ আছে। জ্বৰৰ কাৰণে উত্তম বনৌষধি হৈছে গুডুচি, বটি, অমৃতাৰিষ্ট এনেকুৱা বহুতো আয়ুৰ্বেদিক ঔষধৰ নাম আছে যিবোৰ জ্বৰৰ চিকিৎসাত ব্যৱহাৰ হয়। নাৰদীয় লক্ষ্মীবিলাস ৰস আৰু এনেকুৱা বহুতো আয়ুৰ্বেদিক দৰৱ আছে যিবোৰ আপোনালোকে এজন আয়ুৰ্বেদিক চিকিৎসকক দেখুৱাই যদি চিকিৎসা কৰে নিশ্চয় আপোনালোকে জ্বৰৰ ক্ষেত্ৰত বা যিকোনো ধৰণৰ ভাইৰেল বা যিকোনো জ্বৰৰ ক্ষেত্ৰত আপোনালোকে সুফল পাব। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেন্তে শ্বেয়াৰ কৰিব যাতে অসমৰ ৰাইজৰ সহায় হয়। আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ষ্টে হেল্ডি, ষ্টে হেপ্পী।